Hello, my dear students. Boy Hemanta Deka. যোৱা 32 বছৰ ধৰি মই গুৱাহাটীৰ পানবজাৰ স্থিত IRM স্পোকেন ইংলিছ ইনষ্টিটিউটৰ পৰা স্পোকেন ইংলিছৰ পাঠদান কৰি আহিছোঁ। কোনোবাই যদি মোৰ পৰা অনলাইন নাইবা অফলাইন ক্লাছ কৰিব খোজে স্পোকেন ইংলিছৰ তেতিয়াহ'লে মোক যোগাযোগ কৰিব পাৰে। মোৰ টেলিফোন নাম্বাৰ হৈছে 9864039850। পলম নকৰি লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। THE D নাইবা দ তো THE এই শব্দটোৰ উচ্চাৰণটো দিও হয় দও হয়, দুয়োটাই হয়। কিন্তু কথা হ'ল যে যিকোনো এটা উচ্চাৰণ কৰিলে নহ'ব, এটা নিয়ম এটা আছে। নিয়মটো হৈছে কি যে অতি সাধাৰণভাৱে বুজাইছোঁ, মই অতি সহজভাৱে বুজাবলৈ চাম। কথাটো এনেকুৱা ধৰণৰ, আমি এ আৰু এন, মই বেলেগ কথা কৈছোঁ, এ আৰু এন এই শব্দ দুটাৰ ব্যৱহাৰ আমি কৰিব জানো। যেনেকৈ এ বয় এ গাৰ্ল, এন এপল এন এগ, এইটো আমাৰ নিশ্চয় প্ৰব্লেম নাই। ক'ত এ বহে ক'ত এন বহে। যে কথাটো হৈছে যে এই কথাটোৰ এ আৰু এনৰ আঁত ধৰি পেলাই মই ডিৰ উচ্চাৰণৰ বিষয়ে ক'ম। তো এটা শব্দৰ সন্মুখত যদি এ বহে, যিবিলাক শব্দৰ সন্মুখত এ বহে তেনেকুৱা শব্দবিলাকৰ সন্মুখত আমি THE বহালে তাৰ উচ্চাৰণটো হ'ব দ। যেনেকৈ এ বয় দ্য বয়, এ বুক দ্য বুক, এনেকুৱা হ'ব। আৰু যিবিলাক শব্দৰ সন্মুখত এৰ সলনি এনটোহে খাপ খায়, যেনেকৈ এন এগ, এন এপল, এটচেট্ৰা, তো তেনেকুৱা শব্দৰ সন্মুখত আমি যদি THE বহুৱাওঁ তেতিয়াহ'লে তাৰ উচ্চাৰণটো কিন্তু আমি ডি বুলি ক'ব লাগিব। যেনেকৈ দি এপল, দি এগ, এনেকুৱা ধৰণৰ। আমি উদাহৰণ ল'ব পাৰোঁ। যেনেকৈ ইঞ্জিনিয়াৰ, আমি ই আছে সন্মুখত, গতিকে আমি কি এন বহুৱাম তাত নিশ্চয়। তো তাত আমি যদি এতিয়া THE বহুৱাব লাগে তাৰ উচ্চাৰণটো কিন্তু ডি হ'ব। ফৰ এক্সাম্পল, দি ইঞ্জিনিয়াৰ হেজ কাম, এনেকুৱা হ'ব, ইঞ্জিনিয়াৰজন আহিছে। আনহাতে তুমি কিতাপখন পঢ়িবা, তো কিতাপখনৰ আগত আমি কিতাপৰ আগত আমি যদি এ বহাম নে এন বহাম, নিশ্চয় এ বহিব, এ বুক। গতিকে তাত আমি কি ক'ম যে তুমি কিতাপখন পঢ়িবা, ইউ ৰিড দ্য বুক, তাত উচ্চাৰণটো দ হ'ব। কথাটো নিশ্চয় বুজি পাইছা। তো এইটো ভিডিঅ'ত ইমানেই। যদি ভিডিঅ'টো ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। মই আশা কৰোঁ যে সকলোৱে শিকক, যদি সঁচাকৈ শিকিবলগীয়া কথা। আজিৰ ভিডিঅ'টোত ইমানেই তেতিয়াহ'লে। থেংক ইউ ছ' মাছ। আকৌ লগ পাম অহা সপ্তাহত নতুন ভিডিঅ'ৰ সৈতে। বাই।